আৰু একশ্যনখিনিতো মানে ক'বই নালাগে, মানে সালমান খান শ্বাহৰুখ খানো পাত্তা নহ'ব এনেকুৱা ভাল হৈছে, মানে মানে ভাল লাগিছে আৰু, মানে এটা নিউ এটা কনচেপ্ট ওলাইছে মানে ফিল্মখনৰ, ভাল লাগিছে। চিনেমা যিহেতু আমি নাচালে অসমীয়া চিনেমা কোনে চাব, গতিকে অসমীয়া চোৱা চিনেমাত চোৱাটো আমাৰ এটা দায়িত্ব। আমি পাহাৰত থাকোঁ, পাহাৰৰ পৰা নামি অহাতে অলপমান হেৰি হয় না, বেমাৰী মানুহ কিছুমানে সেনেকৈ সকলোৱে আহিব নোৱাৰে নহয় চিনেমাৰ কাৰণে। যতীন বৰাৰ চিনেমা চাবতো বহুত ইচ্ছা, যতীন বৰাক বহুত ভাল পাওঁ, কিন্তু আমাৰতো সম্বলৰ থাকিব লাগিব যতীন বৰাৰ চিনেমা চাবৰ কাৰণে। মানে হেৰিলৈকে লাভ কৰিছে, 30 লাখলৈকে লাভ কৰিছে, এতিয়া চাব যাবতো লাগিব। আৰু অসমীয়া হৈ যদি অসমীয়া চলচ্চিত্ৰ নাচায় এইটো কেনেকুৱা কথা হ'ব? বহুত ভাল লাগিলে, আই থিংক এটা ডিফাৰেণ্ট কনচেপ্ট এটা হয় কম্পেয়াৰ টু এনি আদাৰ এছামিজ ফিল্ম, এস্পেচিয়েলি একশ্যন ডেলিভাৰেঞ্চত আৰু আপোনাৰ যেনেকুৱা স্পীচকেইটা ডাইলগ ডেলিভাৰেঞ্চটো কেনেকুৱা হয় সেইটো মানে বহুত ইউনিক পালোঁ, এণ্ড ইটছ কমপ্লিটলি ডিফাৰেণ্ট। মানে ভাল লাগিছে আৰু, মানে এটা নিউ এটা কনচেপ্ট ওলাইছে মানে ফিল্মখনৰ, ভাল লাগিছে। মই চাইছিলোঁ মোৰ ফেমিলি মেম্বাৰ্ছৰ লগত, এণ্ড আমি বহুত এনজয় কৰিছোঁ মানে ফিল্মখন চাই পিনে আৰু। তেওঁৰ একশ্যনছ এণ্ড লাইক কিছুমান মানে তেওঁ যোনবিলাক কথাবিলাক কৈছে সেইটো মানে সঁচাকৈ মানে ৰিয়েল লাইফত হৈছে কাহিনীটো। মানে হেৰিলৈকে লাভ কৰিছে, 30 লাখলৈকে লাভ কৰিছে, এতিয়া চাব যাবতো লাগিব। আৰু অসমীয়া হৈ যদি অসমীয়া চলচ্চিত্ৰ নাচায় এইটো কেনেকুৱা কথা হ'ব? বহুত ভাল লাগিলে, আই থিংক এটা ডিফাৰেণ্ট কনচেপ্ট এটা হয় কম্পেয়াৰ টু এনি আদাৰ এছামিজ ফিল্ম, এস্পেচিয়েলি একশ্যন ডেলিভাৰেঞ্চত আৰু আপোনাৰ যেনেকুৱা স্পীচকেইটা ডাইলগ ডেলিভাৰেঞ্চটো কেনেকুৱা হয় সেইটো মানে বহুত ইউনিক পালোঁ, এণ্ড ইটছ কমপ্লিটলি ডিফাৰেণ্ট। মানে আপোনাৰ এছামিজ ফিল্মত সেনেকুৱা নাছিলে, সেইটো কাৰণে বহুত এইটো হ'ব নালাগে, পিছে এইটো এটা পলিটিকেল মটিভো থাকে এইটোৰ ওপৰতে, বাট সেইটোত ইমান ক'ব নোৱাৰোঁ। বাট দেন আই থিংক ইট ইজ আ মাষ্ট চি ফ্ৰম এভৰিবডি, ইট ইজ আ ভেৰি হাৰ্ড ৱৰ্কড ফিল্ম, আৰু তেওঁ বহুত কাম কৰিছে, বহুত এইটো ডেলিভাৰেঞ্চ দিছে ইয়াতে। চ' আই থিংক দিছ ইট ইজ আ মাষ্ট চি ফিল্ম, কোনোবা ইমান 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 হাৰ্ড ৱৰ্ক কৰি কিনি যদি এনেকুৱা ফিল্ম এটা বনাইছে উইচ ইজ ভেৰি ডিফাৰেণ্ট আৰু বহুত আই থিংক মোৰ মতে আপোনাৰ কি কয় এইটো বহুত পইচাও এইটো কৰিব পাৰিছে কিয় আপোনাৰ ফিল্মটো, বিকজ ইটছ এ গুড ফিল্ম। চ' আই থিংক এইটো হ'ব নালাগে। নাজানো কিয় চোৱা নাই, চিনেমাখনটো ভাল হোৱা বুলি শুনিছোঁ, আমিও যোৱা নাই বাৰু চাবৰ কাৰণে, যামহে টাইমো পোৱা নাই যোৱাৰ কাৰণে। আমি পাহাৰত থাকোঁ, পাহাৰৰ পৰা নামি অহাতে অলপমান হেৰি হয় না, বেমাৰী মানুহ কিছুমানে সেনেকৈ সকলোৱে আহিব নোৱাৰে নহয় চিনেমাৰ কাৰণে, পঢ়া ঘৰত ল'ৰা ছোৱালী থাকে, গতিকে সেইবিলাক আৰু হেৰি কৰি লাভ নাই সেনেহেন কথা, যাৰ সময় আছে বা টকা পইচাৰ অভাৱ নাই সেইবিলাকে চাব আৰু। যতীন বৰাৰ চিনেমা চাবতো বহুত ইচ্ছা, যতীন বৰাক বহুত ভাল পাওঁ, কিন্তু আমাৰতো সম্বলৰ থাকিব লাগিব যতীন বৰাৰ চিনেমা চাবৰ কাৰণে, চিনেমা আমি হলত চাব নোৱাৰোঁ, আমাৰ টকা পইচা নাই। হৈছে মানে অসমীয়া একশ্যন মুভি হিচাপে মানে ইট ইজ ওৱান অফ দ্য বেষ্ট মুভি, বঢ়িয়া লাগিল চাই, মানে ফুল এণ্টাৰটেইনমেণ্ট, আৰু একশ্যনখিনিতো মানে ক'বই নালাগে, মানে চালমান খান শ্বাহৰুখ খানো পাত্তা নহ'ব এনেকুৱা ভাল হৈছে, মানে বহুত ভাল লাগিছে চাই। আকৌ চাম, মই আকৌ যদি চান্স পাওঁ আকৌ চাম, মানে বিৰাট ভাল লাগিলে এক্টিং, মানে এক্টিং ৱাইজ বা মানে গোটেইখন খুবেই ভাল লাগিলে, গোটেই ফেমিলিৰ লগত আহিছোঁ চাবলৈ, নেক্সট টাইম আকৌ চাব পাৰি। যতীন বৰাৰ অভিনয় বহুত ভাল লাগিছে, এনেও তেখেতৰ অভিনয় ভাল পাওঁ মই, ডাঙৰীয়া দেৱৰ অভিনয় চাই বহুতেই ভাল লাগিছে, মই ভাবোঁ সকলো অভিনেতা অভিনেত্ৰীকে ভাল লাগে, তথাপি মই ভাবোঁ যতীন বৰাদেৱৰ অন্যতম, মানে সকলোৱে অলপ বেলেগ ধৰণৰ, সেইটো কাৰণে বহুত ভাল লাগিছে। মই এটাই অনুৰোধ কৰিম সকলো ৰাইজলৈকে যে মানে যিখিনি চাবলৈ বাকী আছে আৰু সেইখিনি সকলো আহে, কাৰণ এটা ফেমিলিৰ কাৰণে বহুত এটা উত্তম এখন ভাল চিনেমা হয়। অসমীয়া চিনেমা যিহেতু আমি নাচালে অসমীয়া চিনেমা কোনে চাব, গতিকে অসমীয়া চোৱা চিনেমাত চোৱাটো আমাৰ এটা দায়িত্ব, আৰু যিহেতু যতীন বৰা সৰুৰ পৰা আমি পাইছোঁ তেওঁ ভাল এক্টিং কৰে বা এই জগতখনৰ লগত সৰুৰ পৰা জড়িত হৈ আছে, গতিকে আমি নিশ্চয় চাম। মানুহবিলাকে কিছুমান ৰাজনৈতিক সমস্যাৰ কাৰণে চোৱা নাই, কিন্তু তেওঁলোকৰ সেইটো পাৰ্চনেল প্ৰব্লেম বুলি ক'ম মই, যিহেতু একো সেনেকুৱা অসুবিধা মই দেখা নাই মোৰ বুধেৰি, আৰু মই যিহেতু দেখা নাই মোৰ দৃষ্টিত, গতিকে মই চাম আৰু মই চাব লাগে বুলি মই নিজে ভাবোঁ আৰু। বৰ্তমান সময়ত আমি দেখা যতীন বৰাৰ চিনেমাখন বৰ্তমান ৰাঘৱখন চলা নাই, তেখেতেও বৰ্তমান কৈ আছে বা বৰ্তমান মই দেখিছোঁ যে পলিটিক্স হৈছে বৰ্তমান সময়ত, ৰাজনীতি দেখিবলৈ পোৱা গৈছে চিনেমাখনক লৈ, বা কংগ্ৰেছ হওক বিজেপি, বিজেপিয়ে বুলি নকওঁ, কিন্তু এটা যে ৰাজনীতি চলিছে চিনেমাখনক লৈ, কিন্তু অসমীয়া চিনেমাক লৈ কোনো ধৰণৰ ৰাজনীতি কৰিব নালাগে, সকলোৱে অসমীয়া চিনেমা চাব লাগে, যিহেতু আমাৰ যতীন বৰা ডাঙৰীয়া এগৰাকী আমাৰ বিখ্যাত অভিনেতা, তেখেতক আমি ভাল পাওঁ, সেইকাৰণে তেখেতৰ ছবিখন আমি চাব লাগে, এইখিনিয়ে আৰু।